নমস্কাৰ এক গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅত মই হিমাদ্ৰী যোৱাকালি অসম চৰকাৰৰ এক কেবিনেট বৈঠক অনুষ্ঠিত হয় এই বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে ইয়াৰে ভিতৰত বিদ্যুৎ গ্ৰাহকৰ বোজা লাঘৱ কৰাৰ ক্ষেত্ৰত লোৱা গুৰুত্বপূৰ্ণ সিদ্ধান্ত অন্যতম গ্ৰাহকৰ বোজা লাঘৱ কৰাৰ বাবে অসম শক্তি বিতৰণ কোম্পানী লিমিটেড APDCLক 150 কোটি টকাৰ শক্তি ক্ৰয় ৰাজহ সাহায্যত কেবিনেটে অনুমোদন জনায় ইয়াৰ ফলত APDCLএ শুক্ল আবেদনত দাবী কৰা ৰাজহৰ ব্যৱধান যি ইতিমধ্যে অসম চৰকাৰৰ সহমতত উপনীত হৈছে লাঘৱ কৰিব পাৰিব আৰু 2022-23 বিত্তীয় বৰ্ষৰ খুচুৰা শুক্ল বৃদ্ধিৰ পৰা হাত সাৰিব পাৰিব